Okay, so hello everyone. Welcome to Impact Career Tutorials. Okay, so আজি আমি start কৰিব গৈ আছো mixed GK. Fine. So mixed GK আমাৰ যেনেকৈ আমি গম পাওঁ আমাৰ যিখিনি ADRE, banking, railway, SSC যিমানখিনি এক্সামছ থাকে তাত GK পৰ্চনটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায়, ৰাইট? এণ্ড সেইটো কাৰণে আমি আজি 15 MCQs ডিছকাছ কৰিম, 15 GK MCQs গোটেইখিনি মিক্স থাকিব, টপিকছখিনি মিক্স থাকিব, হিষ্ট্ৰী, পলিটি, জিঅ'গ্ৰাফী, ইকনমি, তেনেকুৱা ধৰণৰ ছায়েন্স এণ্ড টেক, তেনেকুৱা টপিকছখিনি মিক্স থাকিব, ফাইন? আৰু আমি চেষ্টা কৰিম তাৰ লগে লগে যিখিনি এডিশ্যনেল ইনফৰমেশ্যন থাকে সেই টপিকছবিলাকৰ সেইখিনি যাতে আমি কভাৰ কৰোঁ, ৰাইট? অ'কে, চ' লেট আছ মুভ এহেড, বাট বিফৰ মুভিং এহেড মই এটা ইনফৰমেশ্যন দিওঁ সকলোকে, ডেট ইজ এইটো হৈছে আমাৰ টেলিগ্ৰাম চেনেলৰ স্কেনাৰ। চ' যিটো বস্তু মই এতিয়া পঢ়াই আছোঁ যে PPT যিটো আমি ডিছকাছ কৰিম আজি, সেই PPT বা সেই PDFটো এক্সেছ কৰিবলৈ আপোনালোকে এই টেলিগ্ৰাম স্কেনাৰটো স্কেন কৰি ল'লে ইউ উইল বি গেটিং দ্য এক্সেছ টু আৱাৰ টেলিগ্ৰাম চেনেল, ৰাইট? আৰু ইউ কেন ফ'ল' আছ ইন আৱাৰ ইউটিউব চেনেল ইফ ইউ জাষ্ট চাৰ্চ ইম্পেক্ট কেৰিয়াৰ টিউটৰিয়েলছ, ঠিক আছে? আৰু তাৰ লগে লগে এইটো হৈছে আমাৰ ইনষ্টাগ্ৰাম পেজৰ স্কেনাৰ, ঠিক আছে? চ' প্লিজ subscribe to our channels, okay, in various platforms, okay? So coming to the very first question, okay, the very first question is who was the chairman of the drafting committee of the Indian Constituent Assembly? So Constituent Assembly etu bahut famous question hoy, who was the chairman of the drafting committee? See, jodi bujabole jao tetia drafting committee asile Constituent Assembly bhitor thoka eta body, thik ase? Constituent Assembly kotha kobole jao, the body that was responsible of making a constitution for independent India, right? Aru yar correct answer to hoi jabo, correct answer ki hobo yar? Yeah, correct answer to hoi jabo Dr. B.R. Ambedkar, thik ase? Dr. B.R. Ambedkar asile drafting committee chairperson, okay? Mo Constituent Assembly kothao koi disu yar, fine? So Constituent Assembly ki asile? The body that was responsible for making the Indian constitution, thik ase? Aru Dr. B.R. Ambedkar kotha kobole gole, Dr. B.R. Ambedkar is known as the father of Indian constitution, the father of Indian constitution boli teo koa hoy, thik ase? And teo birth anniversary ketia, sorry, death anniversary ketia hoy? Teo death anniversary hoise 6 December, jitok ami aji dinot Mahaparinirvan Divas hisabe celebrate koru, Parinirvan Divas hisabe celebrate koru, okay? Because ami gom pao je teor life or hekhor phale he converted himself to Buddhism, right? Okay, Dr. B.R. Ambedkar eta statue ase, there is a statue of Dr. B.R. Ambedkar in Vijayawada, Andhra Pradesh, jar naam hoise Statue of Social Justice, thik ase? Statue of Social Justice, okay? Dr. B.R. Ambedkar জন্ম হৈছিলে মহাৰাষ্ট্ৰৰ মহৰ কমিউনিটিত জন্ম হৈছিলে, ঠিক আছে? okay, তাৰ লগে লগে ড্ৰাফটিং কমিটি যদি কথা পাতো, ড্ৰাফটিং কমিটিত দেৰ ৱেৰ 7 মেম্বাৰ্ছ ইন দ্য ড্ৰাফটিং কমিটি, আৰু ইয়াৰে ভিতৰত আমাৰ অসমৰ এজন আছিলে, তেওঁৰ নাম হৈ গ'ল সৈয়দ মোহাম্মদ সাদুল্লাহ, সৈয়দ মোহাম্মদ সাদুল্লাহ, ঠিক আছে? চ' দেট ৱাজ অল ফৰ দিছ কুৱেশ্যন, অ'কে? নাও মুভিং এহেড টু দ্য নেক্সট, ইয়াত কেইটামান ডিটেইলছ দিয়া আছে, চ' যেতিয়া আপোনালোকে PDFটো পাব, PPTটো পাব, you guys can go through the details here, okay? Basically these were the members, ঠিক আছে? These were the members of the drafting committee, there were 7 members, okay? ইয়াত সবৰে নাম দিয়া আছে, এণ্ড কুৱেশ্যন বেলেগকৈ আহিব পাৰে, কুৱেশ্যন টাফ কৰিবলৈ সিহঁতি কুৱেশ্যন কি কৰিব পাৰে, এইখিনি বস্তু দিব পাৰে যে মাধৱ ৰাৱে কাক ৰিপ্লেচ কৰিছিলে, মাধৱ ৰাৱে ৰিপ্লেচ কৰিছিলে BL মিত্ৰক ৰিপ্লেচ কৰিছিলে, হু ৰিজাইন ডিউ টু ইল হেল্থ। তাৰ লগে লগে TT কৃষ্ণমাচাৰ্যে কাক ৰিপ্লেচ কৰিছিলে, TT কৃষ্ণমাচাৰ্যে ৰিপ্লেচ কৰিছিলে DP খেতানক ৰিপ্লেচ কৰিছিলে। তো এইখিনি ইনফৰমেশ্যন জেনেৰেলি আমি নপঢ়োঁ, যে আমি স্কিপ কৰোঁ এইখিনি ইনফৰমেশ্যন, ৰাইট? বাট এইখিনি ইনফৰমেশ্যনৰ পৰা কুৱেশ্যন অহা চান্সেছ বেছি থাকে আজিকালি, বিকজ জেনেৰেলি ক'ব গ'লে বাকীখিনি কুৱেশ্যনছৰ পৰা, বাকীখিনি টপিকৰ পৰা কুৱেশ্যন কাটি চেছ হ'ল, ৰাইট? দ'জ টপিকছ আৰ ফিনিছড, সেইটো কাৰণে এনেকুৱা ধৰণৰ টপিকছ দিব পাৰে। চ' মই বেছিকৈ ফ'কাছ এমফেচিছ কৰিম আনটাচ টপিকছবিলাকো বেছি এমফেচিছ কৰিম, ঠিক আছে? যেনেকৈ চিম্পলি ক'বলৈ গ'লে আমি সকলোৱে গম পাওঁ হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, কিন্তু ছেকেণ্ড কোন আছিলে কোনো গম নাপাওঁ, ইয়াৰ 3 Idiotsৰ এইটোৱে থিয়ৰিটোৱে খাটে ইয়াত, অ'কে? অল ৰাইট, মুভিং অন টু দ্য নেক্সট কুৱেশ্যন, Election Commission of India is mentioned in which article of the Indian Constitution?
একদম কোৰ ইণ্ডিয়ান পলিটি কুৱেশ্যন হয় এইটো আগৰখনো ইণ্ডিয়ান পলিটি কুৱেশ্যন আছিলে দিছ ইজ এ ভেৰি কোৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনেল কুৱেশ্যন ঠিক আছে তো ইয়াৰ অপশ্যনছ হৈ গ'ল আৰ্টিকল 370 নেক্সট হৈ গ'ল আৰ্টিকল 14 নেক্সট হৈ গ'ল আৰ্টিকল 324 এণ্ড নেক্সট হৈ গ'ল আৰ্টিকল 280 তো ইয়াৰ কাৰেক্ট আনচাৰটো কি হৈ যাব ইয়াৰ কাৰেক্ট আনচাৰ হৈ যাব আৰ্টিকল 324 ওকে 324 আৰ্টিকল হৈ যাব ইয়াৰ কাৰেক্ট আনচাৰ চক তাৰ লগে লগে মই এইটো বস্তু কৈ দিওঁ আৰ্টিকল 370 কিহৰ কাৰণে ইম্পৰ্টেণ্ট আছিলে স্পেচিয়েল ষ্টেটাছ টু জম্মু এণ্ড কাশ্মীৰ আজিৰ দিনত আৰ্টিকল 370 নাই ঠিক আছে জম্মু এণ্ড কাশ্মীৰ কেপিটেল কি হয় ইট ইজ শ্ৰীনগৰ ফাইন আৰ্টিকল 14 ফাণ্ডামেণ্টেল ৰাইটছৰ পাৰ্ট হৈ গ'ল আৰ্টিকল 14 আৰু আৰ্টিকল 14ত কি লিখা আছে ইকুৱালিটি বিফৰ ল এণ্ড ইকুৱেল প্ৰটেকশ্যন অফ ল ঠিক আছে কোৰ ফাণ্ডামেণ্টেল ৰাইটছৰ পাৰ্ট হয় ফাণ্ডামেণ্টেল ৰাইটছ আৰ্টিকল 12 পৰা আৰ্টিকল 35 লৈকে আৰু ফাণ্ডামেণ্টেল ৰাইটছ এইটো হৈ গ'ল পাৰ্ট 3 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ফাইন আৰ্টিকল 324 ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আৰ্টিকল 280 ইজ ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া ফাইনেন্স কমিশ্যন যিসকলে লাইভ চাই আছে আপোনালোকে মোক জনাব প্ৰেজেণ্ট ফাইনেন্স কমিশ্যনৰ চেয়াৰমেন কোন হয় ঠিক আছে অ'কে These are all the articles. So, মই এইটো বস্তু এমফেচিছ কৰিম সকলোকে যে do not study only article 324. You have to go through other articles also. ঠিক আছে বেসিক্যালি ক'ব গ'লে ইলেকশ্যন কমিশ্যন লগত জড়িত হৈ আছে এই 6টা আৰ্টিকল 324 25 26 27 28 329 ঠিক আছে প্লিজ গো থ্ৰু দিজ আৰ্টিকলছ অলছো এইখিনি আৰ্টিকলছে কি বুজায় ঠিক আছে এণ্ড প্ৰেজেণ্টলি দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া ইজ জ্ঞানেশ কুমাৰ okay now you tell me baki election commissioners কোন হয় baki দুজন election commissioners কোন হয় please let me know fine okay next okay let me tell you some important topics related to election commission eta hoy gol one nation one election right can you please tell me the name of the body that talked about one nation one election the name of the body that talked about one nation one election is dia ase the Ramnath Kovind committee thik ase next hoy gol please study about EVMs electronic voting machines and VVPATs tar pisot election process in India election process keneke hoy tar loge loge procedure of Lok Sabha Rajya Sabha and legislative assembly ekhini static part hoise Indian polity ঠিক আছে সো প্লিজ গো থ্ৰু দিজ টপিক্স ভেৰি প্ৰপাৰলি যদি ইলেকশ্যন কমিশ্যন আপোনালোকে পঢ়ে ফাইন নেক্সট হু ৱাজ দ্য ছেকেণ্ড প্ৰেচিডেণ্ট অফ ইণ্ডিয়া এনি গেছেছ এনি ওৱান হু ৱাজ দ্য ছেকেণ্ড প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ৰাইট বহুত ইজি কুৱেশ্যন হয় বাট বহুত টাইম আমি মিছো কৰি দিওঁ ৰাইট হু ৱাজ দ্য ছেকেণ্ড প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন ইজ দ্য কাৰেক্ট আনচাৰ অ'কে take more chances take more guesses okay Rajendra Prasad na hobo nware right he was the first president so will not be the vice president right Lal Bahadur Shastri he contested for prime ministership right no president or vice president to see enoka jodi questions apnaloke pae jor apnaloke answers na jane see amar basically ki hoy ami enoka options bicharu jeto option amar directly sokut pore ami jona option to bicharu কিন্তু মোষ্ট অফ দ্য টাইম কি হয় আমি নজনা অপশ্যনো দিব পাৰে বা নজনা কুৱেশ্যন এটা দিব পাৰে তো তেতিয়া কি কৰিব লাগে আমি চি ইয়াত আমি আনচাৰটো ভালকৈ নাজানো ফৰ এক্সাম্পল তো তাত কি কৰিব তাত এলিমিনেট কৰিব বাকীখিনি অপশ্যন এলিমিনেট কৰি কৰি গৈ থাকিলে বাকী কাৰেক্ট আনচাৰটো আপুনি পাই যাব তো ফাৰ্ষ্ট আমি চাওঁ হু ৱাজ দ্য ছেকেণ্ড প্ৰেচিডেণ্ট অফ ইণ্ডিয়া তো ছেকেণ্ড প্ৰেচিডেণ্ট অফ ইণ্ডিয়া আমি ৰাজেন্দ্ৰ প্ৰসাদ হ'ব নোৱাৰে বিকজ তেওঁ ফাৰ্ষ্ট আছিলে তো উই কেন এলিমিনেট হিম ঠিক আছে লাল বাহাদুৰ শাস্ত্ৰী হি ৱাজ দ্য ছেকেণ্ড প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া উই কেন এলিমিনেট হিম তো KBC 50-50 লাইফলাইন আহি গ'ল এইটো ঠিক আছে এতিয়া আমি কি কৰিব লাগে এতিয়া আমি VV গিৰি আৰু সৰ্বপল্লী ৰাধাকৃষ্ণৰ মাজত আমি অলপ চালিব লাগে ৰাইট তো ছেকেণ্ড প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইয়াৰ কাৰেক্ট আনচাৰ হৈ যাব সৰ্বপল্লী ৰাধাকৃষ্ণন ৰাইট ইট উইল নট বি VV গিৰি ৱাজ দ্য ছেকেণ্ড ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ফাইন সেইটো লিষ্টটো ইয়াত দিয়া আছে অ'কে
So first president of India, Dr. Rajendra Prasad. Second president, Dr. Sarvepalli Radhakrishnan. Third president, Dr. Zakir Hussain. Fifth president, amar karone important hoy, that is Dr. Fakhruddin Ali Ahmed. He was the president from Assam. Aru important aru eta karonar karone hoy because ki hoisile teo time ot ki hoisile fifth president or time ot eta bahut important event hoisile India. Teo time ot India emergency lagisile. Who was the prime minister of India at that time? Indira Gandhi. ঠিক আছে, the year was 1975. Okay, it was 1975. ঠিক আছে, 11th president হৈ গল the missile man of India, Dr. APJ Abdul Kalam. 12th president was the only female হেতু সময়লৈকে, এতিয়াতো আৰু প্ৰেসিডেন্ট ফিমেল প্ৰেসিডেন্ট দ্ৰৌপদী মুৰ্মু হৈ আছে, প্ৰতিভা দেৱী পাটিল, and the 15th president is Draupadi Murmu. ঠিক আছে, India's second women and first tribal women president of India. Fine. Next, yeah, history ahi gol tia. Who is the author of the book Indica? Indica kitabখন কোনে লিখিছে? Simple. যদি history পঢ়া হয় then ইয়াৰ correct answer টো হৈ যাব Megasthenes. ঠিক আছে, আজি since মোৰ first live হয় এটো কাৰণে মই অলপ fast গৈছো। ঠিক আছে, তো মই ডিসকাস কৰিবলৈ স্পেস ৰাখা নাই আজি মই নিজে আনসাৰ খিনি কৈ দিছো। তো নেক্সট ক্লাছৰ পৰা মই স্পেস দিম, আমি কেবিসি খেলিম নেক্সট কোৱেশ্চনৰ পৰা বেসিক্যালি ক'ব গ'লে। ঠিক আছে, মই লক কৰিব লাগে না লাগে হেতু আপোনালোকে কৈ দিব পাৰে। ওকে, সো ইয়াৰ আনসাৰটো হৈ যাব Megasthenes। ওকে, নাও সাম ব্যাকগ্ৰাউণ্ড। সি Megasthenes কোন আছিলে? হু ওয়াজ Megasthenes? Megasthenes was the court poet, কবি আছিলে of Seleucus Nicator. Seleucus Nicator. এটা Seleucus Nicator কোন আছিলে? Seleucus Nicator was the governor of Alexander. Alexander যেতিয়া ইণ্ডিয়ালৈ আহিছিলে, তেওঁ যেতিয়া কিং পোৰাছ লগত যুদ্ধ কৰিছিলে, তাৰ পাছত যেতিয়া উভতি গুচি গৈছিলে, তাৰ পাছত তেওঁ Seleucus Nicatorক ইয়াত ৰাখি গৈছিলে। ঠিক আছে, Alexander ইণ্ডিয়ালৈ আহিছিলে in 326 BC, যুদ্ধ কৰিছিলে পোৰাছ ৰজাৰ লগত। ওকে, আৰু যুদ্ধৰ নাম কি আছিলে? The name of the battle was Battle of Hydaspes. Hydaspes কোনখন নদীৰ নাম হয়? Which river is Hydaspes? It is Jhelum. Jhelum is a tributary of the Great Indus River, the Greater Indus River. ঠিক আছে, ওকে। Kautilya কোন আছিলে? Who was Kautilya now? Kautilya was the prime minister of Chandragupta Maurya. ঠিক আছে, Kautilya ফেমাস কিতাপৰ নাম কি হয়? It is Arthashastra. ঠিক আছে, Kautilya বুলিও কয়, চাণক্য বুলিও কয় তেওঁক, আৰু তেওঁক বিষ্ণুগুপ্তা বুলিও কয়। ফাইন, Megasthenes বিষয়ে ক'লো, Alexander বিষয়ে ক'লো। হিউয়েনচাং কোন আছিলে এতিয়া? Who was Hiuen Tsang? Hiuen Tsang was the author of Suyoki. Suyoki is a book written on Assam. ঠিক আছে, তেওঁ আহিছিলে during the time of Harshavardhan and Bhaskaravarman. Where was Gautama Buddha born? Next question. Very easy. Vaishali, Rajgir, Lumbini, Takshila. Very famous, very common, that is Lumbini. ঠিক আছে, Gautama Buddhaৰ লাইফৰ কেইটামান ইভেন্টছ আছিলে। ওকে, তেওঁ ইভেন্ট ঘৰ এৰি যোৱা ইভেন্টটো কি বুলি কি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয়? তেওঁ যেতিয়া ঘৰ এৰি গুচি গৈছিলে, সেই ইভেন্টটোক কোনটো চিম্বল দি ৰিপ্ৰেজেণ্ট কৰা হয়? ঘৰ এৰি যোৱা চিম্বলটো, ঘৰ এৰি যোৱা চিম্বলটোক হৰ্চ দি ৰিপ্ৰেজেণ্ট কৰা হয়। তেওঁ জন্মটোক এলিফেণ্ট বা লোটাছ দি ৰিপ্ৰেজেণ্ট কৰা হয়। তাৰ পাছত তেওঁ জ্ঞান প্ৰাপ্তি যেতিয়া কৰিছিলে, নিৰ্বাণা যেতিয়া পাইছিলে, সেইটোক বোধি ট্ৰি দি ৰিপ্ৰেজেণ্ট কৰা হয়। তেওঁ ফাৰ্ষ্ট টিচিংটোক উইল দি ৰিপ্ৰেজেণ্ট কৰা হয়, ধৰ্মচক্ৰ পৰিৱৰ্তন, আৰু তেওঁৰ ডেথটোক স্তূপা দি ৰিপ্ৰেজেণ্ট কৰা হয়, ডেথ অফ মহাপৰিনিৰ্বাণ বা পৰিনিৰ্বাণ বুলি কয়। ঠিক আছে, ওকে। নেক্সট কুৱেশ্যন। See, these are some of the important places of the birth of Gautama Buddha. Fine. Next, near which place of Assam do we find the Azan Pir Dargah? Azan Baba Azan Pir Dargah আমি কোনটো জায়গাত বিচাৰি, কোনটো জায়গা ওচৰত বিচাৰি পাওঁ আমি? অসমৰ শিৱসাগৰ, ডিব্ৰুগড়, যোৰহাট, তিনিচুকীয়া। আমি সকলোৱে গম পাওঁ ইট ইজ নিয়াৰ শিৱসাগৰ। ঠিক আছে, শিৱসাগৰত আমি আৰু কেইটামান হিষ্টৰিকেল মনুমেণ্টছ পাওঁ, যেনেকৈ ৰংঘৰ, তলাতল ঘৰ। ঠিক আছে,
তাৰ লগে লগে চৰাইদেউ মৈদামছো শিৱসাগৰ ওচৰতে লোকেট হৈ আছে ফাইন একচুৱেলি চৰাইদেউ ডিষ্ট্ৰিক্ট পৰে বাট ভেৰি ক্লোজ টু শিৱসাগৰ ফাইন অ'কে য়েছ নেক্সট কুৱেশ্যন ফাণ্ডামেণ্টেল ৰাইটছ ইন ইণ্ডিয়া আৰ বৰ'ড ফ্ৰম উইচ কাণ্ট্ৰিজ কনষ্টিটিউশ্যন একদম বেছিক ইণ্ডিয়ান পলিটি কুৱেশ্যন হয় এইটো হয় না ক'ৰ পৰা USA আয়াৰলেণ্ড ৰাছিয়া অষ্ট্ৰেলিয়া ফাণ্ডামেণ্টেল ৰাইটছ কথা সোধা হৈছে ইট ইজ ভেৰি কমন ইট ইজ USA ঠিক আছে USA কেপিটেল কি হয় ইট ইজ ৱাশ্বিংটন DC আয়াৰলেণ্ডৰ কেপিটেল কি হয় ইট ইজ ডাবলিন ৰাছিয়া কেপিটেল কি হয় মস্কো অষ্ট্ৰেলিয়া কেপিটেল হৈছে কেনবেৰা ঠিক আছে so these are the list of the borrowings of the Indian constitution please go through this list এটো ইণ্ডিয়ান পলিটিত যেতিয়া পঢ়াওঁ আমি তেতিয়াও এইখিনি বস্তু ডিছকাছ কৰোঁ তাৰ পৰা কুৱেশ্যনছ আহিয়ে থাকে চি আমাৰ উদ্দেশ্য হৈছে নট অনলি সলভিং MCQs বাট তাৰ লগে লগে ইম্পৰ্টেণ্ট টপিকছো ডিছকাছ কৰা ফাইন নেক্সট হু এক্টছ এজ দ্য এক্স অফিচিয়েল চেয়াৰমেন অফ ৰাজ্যসভা ৰাজ্যসভাৰ চেয়াৰমেন হিচাপে কোনে এক্ট কৰে কুৱেশ্যনটো বেচিকেলি এইটোৱে হয় প্ৰেচিডেণ্ট অফ ইণ্ডিয়া দ্য ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া অৰ দ্য CM অফ দিল্লী অবভিয়াছলি CM অফ দিল্লী কেতিয়াও হ'ব নোৱাৰে এই আনচাৰটো আপোনালোকে কাটি উলিয়াই দিব পাৰে প্ৰাইম মিনিষ্টাৰ কেতিয়াও হ'ব নোৱাৰে ৰাইট চ' দুটা অপশ্যন বাকী থাকিব এগেইন 50-50 লাইফ লাইন ইট ইজ দ্য ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ঠিক আছে ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া হৈছে এক্স অফিচিয়েল চেয়াৰমেন অফ ৰাজ্যসভা ঠিক আছে বাছ সেইটোৱে গম পালে হ'ল আৰু এটা কুৱেশ্যন আছে মোৰ আপোনালোকৰ কাৰণে প্ৰেজেণ্ট ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কোন হয় প্লিজ লেট মি নো ইন দ্য কমেণ্ট ছেকশ্যন অ'কে Next, which article in the fundamental rights was described by Dr. B.R. Ambedkar as the heart and soul of Indian constitution? Heart and soul of Indian, মানে Dr. B.R. Ambedkar directly কৈছিলে যে এইটো আৰ্টিকেল যদি নাথাকে তেতিয়া কনষ্টিটিউশ্যনটো মিছা হয় বা গোটেই এণ্টায়াৰ কনষ্টিটিউশ্যন ইজ বেছলেছ ঠিক আছে হোৱাট ইজ দেট আৰ্টিকেল দেট আৰ্টিকেল ইজ আৰ্টিকেল 32 ঠিক আছে আৰ্টিকেল হৈছে আৰ্টিকেল 32 আৰ্টিকেল 32 কি বুলি কয় right to constitutional remedies okay article 17 hoise abolition of untouchability article 21A hoise right to life right to education article 18 hoise abolition of titles fine okay yeah next question hoy gol important days or question hoy to when is the UN day celebrated UN day ketia celebrate kora hoy When is the UN Day celebrated? Yeah, to eliminate koro pare if you know other days. Okay, 9 January is NRI Day or Pravasi Bharatiya Divas. Why Pravasi Bharatiya Divas? Because 9 January 1950 not Mahatma Gandhi South Africa pra India le ahisile. Fine. Next, 15th October is celebrated as World's Students Day. It is the birth anniversary of our very own missile man of India, Dr. APJ Abdul Kalam. ঠিক আছে 20th February কি হয় 20th February is World Day of Social Justice. 20th February আৰু এটা কাৰণে ইম্পৰ্টেণ্ট হয় বিকজ 20th February is the statehood day of Arunachal Pradesh and Mizoram fine 1987 তো অটোমেটিক্যালি আনসাৰ আহি যাব 24th October ইউনাইটেড নেশ্যন ফৰ্ম হৈছিল 1945ত 1945ত সেকেন্ড ওয়াৰ্ল্ড ওয়াৰ শেষ হৈছিল যেতিয়া USA জাপানৰ হিৰোশ্বিমা নাগাসাকিৰ ওপৰত এটম বম্বছ পেলাইছিল এটম বমৰ নাম কি আছিল What were the names of that bombs? Little boy and fat man. ঠিক আছে? Okay. Next question. PV Sindhu is associated with which sport? PV Sindhu কোনখন স্পৰ্ট লগত জড়িত হৈ আছে? Obviously, answer হৈ যাব badminton. Fine. Sports question আহি থাকে কাৰণে মই sports question মাজে মাজে add কৰিম. So please go through this sports question, okay? ইয়াত বেছি ডিসকাস কৰিবলগীয়া নাথাকিব. Next. Which of the following battles took place during the First Carnatic War?
হিষ্ট্ৰী কুৱেশ্যন হয়, কাৰ্নেটিক ৱাৰৰ কুৱেশ্যন হয়, আটাইতকৈ ওৱান অফ দ্য মষ্ট কমপ্লিকেটেড টপিকছ অফ মডাৰ্ণ হিষ্ট্ৰী। মই দেখাই দিওঁ 1746 পৰা 1748 লৈকে হৈছিলে ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰ, 1749 পৰা 1754 লৈকে হৈছিলে ছেকেণ্ড কাৰ্নেটিক ৱাৰ, 1756 পৰা 1763 লৈকে হৈছিলে থাৰ্ড কাৰ্নেটিক ৱাৰ। অ'কে, আৰু এই তিনিটা বেটলত ৱাৰত ইম্পৰ্টেণ্ট বেটলছ হৈছিলে, প্ৰথমখনত বেটল অফ ADRE, ছেকেণ্ডত বেটল অফ আম্বুৰ, এণ্ড থাৰ্ডত হৈছিলে বেটল অফ ৱেণ্ডিৱেছ। বেটল অফ তিৰুৱদিও ছেকেণ্ডত হৈছিলে, গতিকে আনচাৰ হৈ যাব বেটল অফ আম্বুৰ, চৰি বেটল অফ ফাৰ্ষ্ট সুধিছে ADRE, ঠিক আছে, ইট উইল বি দ্য বেটল অফ ADRE। অ'কে, সেইটোৱে জাষ্ট জানিব লাগে। কাৰ্নেটিক ৱাৰ্ছ ব্ৰিটিছ আৰু ফ্ৰেঞ্চৰ মাজত হৈছিলে, ঠিক আছে। সেইটো সময়ত ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰৰ সময়ত কাৰ্নেটিকৰ নৱাব আছিলে আনৱাৰুদ্দিন। সি ঢুকাই যোৱাৰ পাছত তাৰ পুতেক মহম্মদ আলী ৱাল্লা জাহ বিকেম দ্য নৱাব অফ কাৰ্নেটিক, ঠিক আছে। আম্বুৰত একচুৱেলি আনৱাৰুদ্দিন মৰি গৈছিলে, যেতিয়া বেটল অফ আম্বুৰ হৈছিলে আনৱাৰুদ্দিনক তেতিয়া মাৰি পেলোৱা হৈছিলে, ঠিক আছে। আৰু ৱাণ্ডিৱাছত ব্ৰিটিছখিনিয়ে ফ্ৰেঞ্চক টোটেল ডিফিট দিছিলে আৰু তাৰ পাছত ট্ৰিটি চাইন হৈছিলে। তো ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰত ট্ৰিটি অফ আইক্সেলা চাপল, ছেকেণ্ড কাৰ্নেটিক ৱাৰত ট্ৰিটি অফ পণ্ডিচেৰী, থাৰ্ড কাৰ্নেটিক ৱাৰত ট্ৰিটি অফ পেৰিছ, ঠিক আছে, ডান। য়েছ, মিছন বসুন্ধৰা 3.0 was recently launched in Assam. এইটো কাৰ লগত জড়িত হৈ আছে? বসুন্ধৰা কাৰ লগত জড়িত হৈ আছে? জাষ্ট সেইটোৱে সুধিছে। ভেৰি চিম্পল কুৱেশ্যন। এডুকেশ্যনটো হ'ব নোৱাৰে, ৰাইট, পভাৰ্টি হ'ব নোৱাৰে, হেল্থটো হ'ব নোৱাৰে, আমি গমেই পাওঁ আনচাৰটো হৈ যাব লেণ্ড ৰিফৰ্মছ, ঠিক আছে। এগেইন পলিটি কুৱেশ্যন, উইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ দ্য ৰাইট টু এডুকেশ্যন? অলপ দেৰি আগত কথা পাতিলোঁ আমি, ৰাইট টু এডুকেশ্যন কিহৰ লগত জড়িত হৈ আছে? ইট ইজ আৰ্টিকলটো কি হয়? ইট ইজ আৰ্টিকল 21A, ঠিক আছে। 21A ৰাইট টু এডুকেশ্যন হয়, ঠিক আছে। ৰাইট টু এডুকেশ্যন, ৰাইট টু এডুকেশ্যন এড কৰা হৈছিলে 86th এমেণ্ডমেণ্ট এক্ট দি এড কৰা হৈছিলে, আই মিন আৰ্টিকল 21A ইন দ্য ইয়াৰ 2002, ঠিক আছে। অ'কে, Article 21 is right to life, 14 is equality before law and equal protection of law, Article 15 is no discrimination on the basis of, eto moi likhi disu, eto moi no discrimination on the basis of RRCSP only, ঠিক আছে। religion, race, caste, sex and place of birth only, কিন্তু হেতু Article 15 মেনশন কৰা আছে, ঠিক আছে। Please go through this very properly. Religion, race, caste, sex and place of birth. The last question is, which of the following rivers flows through Sikkim? Okay, এইটো এটা টেষ্ট কুৱেশ্যন নিচিনা ল'ব পাৰে, how to eliminate your options, ঠিক আছে। So suppose এইটো কুৱেশ্যনৰ আনচাৰ আপোনালোকে নাজানে, you do not know the answer, ঠিক আছে। এতিয়া আপোনালোকে অপশ্যন চাইছে কিন্তু ধৰিব পৰা নাই ছিকিমৰ পৰা কোনটো নদী পাৰ হৈ যায়, ঠিক আছে। তো হোৱাট উইল ইউ ডু? ইউ হেভ টু এলিমিনেট, ঠিক আছে। আমি সকলোৱে গম পাওঁ গংগা উত্তৰাখণ্ড ছাইডৰ পৰা ওলাই যায়, যেতিয়া আলকানন্দা আৰু ভাগীৰথী লগ হয়, এনেকৈ ওলাই আৰু তললৈ গৈ বে অফ বেংগলত ড্ৰেইন হয়, আৰু ছিকিম আছে ওপৰত। তো অবভিয়াছলি নদী এখন কেতিয়াও ওপৰলৈ গৈ তললৈ নাহে কেতিয়াও, তো গংগা আমি কেঞ্চেল কৰিব পাৰোঁ, ঠিক আছে। ব্ৰহ্মপুত্ৰ ফ্ল'জ থ্ৰু আছাম, নট ছিকিম, কেঞ্চেল হৈ গ'ল। তো 50-50 লাইফ লাইন আহি গ'ল এতিয়া আমাৰ ওচৰত, ঠিক আছে। এতিয়া তিষ্টা আৰু কৃষ্ণাৰ মাজত আমাৰ কনফিউজন আছে, তো আমি কি অপশ্যন ল'ম? এনি গেছেছ, এনি ওৱান? কি ল'ব পাৰোঁ আমি? ইয়া অবভিয়াছলি আমি এটা এতিয়া আৰু লজিক ইউজ কৰিম। উইল ইউজ ওৱান লজিক, ডেট ইজ আমি নামৰ লগত যাম। কৃষ্ণ ডাজ নট লুক লাইক এ হিলি নেম, অ'কে। হিলি নেমবিলাক অলপ বেলেগ থাকে, ঠিক আছে। এণ্ড ছিকিম ইজ এ হিলি ষ্টেট, গতিকে আমি কৃষ্ণটো এলিমিনেট কৰিম আৰু ৰিস্ক ল'ম আৰু তিষ্টাক টিক কৰিম, আৰু ঘৰলৈ গৈ যেতিয়া চাম তিষ্টা উইল বি দ্য কাৰেক্ট আনচাৰ, ঠিক আছে। তো এইখিনি আছিলে আমাৰ আজিৰ কুৱেশ্যনছ, ঠিক আছে। 15 কুৱেশ্যনছ আজি মই বহুত কুইক কৰিলোঁ, বিকজ আজি ফাৰ্ষ্ট ডে হয় লাইভৰ,
ঠিক আছে সেইকাৰণে মই ডিছকাশ্যনৰ স্পেচ নাৰাখিলোঁ আজি নেক্সট ক্লাছৰ পৰা মই স্পেচটো ৰাখিম এণ্ড উইল ডিছকাছ ইন ডিটেইলছ অ'কে ইয়াৰ লগে লগে এটা ইনফৰ্মেশ্যন দিওঁ সকলোকে যে আমাৰ নতুন ADRE বেটছ আৰম্ভ হ'ব গৈ আছে ফ্ৰম 17th November 2025 both in online and offline mode যিসকলে ADRE বেটছত এডমিশ্যন ল'ব বিচাৰে উইথ মেটেৰিয়েলছ আপোনালোকৰ উইথ মেটেৰিয়েলছ এভেইলেবল পাব যদি আপোনালোকে অসমীয়াত মেটেৰিয়েল বিচাৰে অসমীয়াতো পাব ইংলিছত যদি বিচাৰে ইংলিছতো পাব ঠিক আছে যদি আপোনালোকে লাইভ ক্লাছটো চাই আছে বা পাছত যদি ৰেকৰ্ডেড ক্লাছ চাই আৰু আপোনালোকে যদি কুপন কোড current50 ইউজ কৰে if you use current50 coupon code you will be getting flat 50% discount in your ADRE batches in your ADRE courses ঠিক আছে যদি কোৰ্সৰ দাম 6000 হৈ আছে অনলাইন মোডত তেতিয়া কোৰ্সৰ দাম হৈ যাব ডাইৰেক্টলি কুপন কোড ইউজ কৰিলে 3000 rupees that too with materials and materials also your choice আপোনালোকৰ চইচৰ materials যদি ইংলিছত বিচাৰে ইংলিছত পাব অসমীয়াত বিচাৰে অসমীয়াত পাব ঠিক আছে all you have to do is go through the coupon code current50 ঠিক আছে তো the time is 17 November before 17 November আমি নতুন ব্যাচ আৰম্ভ কৰিব গৈ আছো seats are limited please download our app to আমাৰ play store পাই যাব you can go through our courses and you can use the coupon code current50 okay so that was all for today thank you so much stay tuned with Impact Career Tutorials